অপরাধ অনুসন্ধান সহযোগ করেছে গডরেজ এক্সপার্ট এজি রাহুল স্টাইন মে ফাইভ মিনিটস মে ফিউচারা কুকওয়ার আর নিহার ন্যাচারালস চুলিরে আরম্ভ সকলো আরম্ভণি টু ইয়াম পটেটো চিপস হার মঞ্চ মে পঞ্চ সেই স্বৰটো মই আজিও পাহৰা নাই। কিয় কৰিলি তই মোৰ লগত এনেকুৱা? আৰু মোৰ গাত এনে কি গুণ নাছিল যোনটো সঞ্জয় তাত তই পালি? হা, তোক মই একো নকৰোঁ, কিন্তু কিন্তু মই সঞ্জয়ক সঞ্জয়ক মাৰি পেলাম, খতম কৰি পেলাম, তাক খতম কৰি পেলাম। মই ট্ৰিগাৰ দবাই দিলে ইয়াৰ মাথা দুফাল হৈ যাব। এখেতক একো নকৰিবা, তোমাক যি লাগে তাকেই দিম। আমি কি কৰিলো তোমাক? কিহ কৰিছা তুমি এনেকুৱা? তুমি আমাৰ সুৰভিক এৰি দিয়া, তোমাক মই কৈছো ত, তোমাক যি লাগে তাকে দিম। তুমি মাত্ৰ সুৰভিক এৰি দিয়া। সুৰভিয়ে কোৱা নাই তহঁতক যে মোক কি লাগে? তাই কি ছোৱালী তহঁতি চিনিয়ে নাপাও, তাই কি বস্তু তহঁতি নাজান, এক নম্বৰ চালাক, চতুৰ ছোৱালী। তহঁতক নজনোৱাকে তাই সঞ্জয়ৰ লগত বিয়াত বহিলে। কি বিয়া? অঁ, খবৰে নাপাও তহঁতি, ক'ত পাবি? বহুত চিয়ানা মাল তাই, এই সুৰভি বহুত চিয়ানা। সঞ্জয়কটো মই মাৰিমেই, আৰু লগতে ইকো মাৰিম। মই হাতযোৰ কৰিছোঁ, সুৰভিক একো নকৰিবা, একো ক্ষতি নকৰিবা। মই তোমাৰ ভৰিত ধৰিছোঁ, তাইক ক্ষমা কৰি দিয়া, এৰি দিয়া তাইক, মই তোমাৰ ভৰিত ধৰিছোঁ। এই ভৰিত নধৰিব বুলি কৈছোঁ নহয়, লাভ নাই এইবিলাক কৰি। মোৰ দেউতাক একো নকৰিবা, তোমাৰ প্ৰবলেম মোৰ লগত, যি কৰিব আছে মোৰ লগত কৰা, মোৰ ফেমিলিক একো নকৰিবা। দিন দুপৰতে এজন ল'ৰাই বন্দুক দেখুৱাই এটা পৰিয়ালক বন্দী কৰি ৰাখিছিল, আৰু এই কথাটো বিমল হাজৰিকাৰ ওচৰ চুবুৰীয়া আৰু পুলিচ কোনেও গম পোৱা নাছিল। অংকুৰে এই সকলোবোৰ কিবা এটা কাৰণতে কৰিছিল, কিন্তু কি আছিল সেই কাৰণ? এনেকুৱা কি হৈছিল যে অংকুৰৰ পৰিয়ালে একো কথাই গম পোৱা নাছিল? প্ৰকৃততে কি হৈছিল সুৰভি আৰু অংকুৰৰ মাজত? জানো, কালি সেই পাগলটো মোৰ ঘৰ আহি পালে। ঘৰ? সি বোলে মোৰ মা দেউতাৰ লগত কথা পাতে। কথাবোৰ ভাল হোৱা নাই নেকি সুৰভি? কথাবোৰ ঘৰত জনাই দিয়া ভাল হ'ব। নহয়, ঘৰত গম পালে দেউতা উল্টা মোক গালি দিব, এইটো কাৰণে মই ঘৰৰ পৰা ওলাব নোৱাৰা হৈছো। ইয়াক ভালকে এহেকা দিব লাগিব, নহলে নহব। ঐ, বাছ আহিলে, বাছ আহিলে। অঁ, ইছ,
सीट खाली नाइस बोल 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 टाइम नहीं फेमिली डॉक्टर আছে মাটি দিউ নেকি নহলে লড়াটো মই থাকিব এটা মরিলে মরক দূর সলি বাবে আজি মই ইমান দিনে মরি আছিল আন্টি সুরভি আছে নেকি নাই ঘরত নাই তাই কোত গৈছে না জানো তাই আহিলে আহিবা দিয়া আন্টি ইমান রাফলি তো কোনো দিনে কোয়া নাছিলে অঙ্কুৰৰ সেই ঘটনাটোৰ বাবে পাব্লিকে অঙ্কুৰক বৰ বেয়াকৈ মারপিট করিলে অকল মারপিট করাই নহয় পুলিশক গতাই দিলে আৰু সেই দিন ধৰি অঙ্কুৰৰ এটাই টার্গেট সুরভি আৰু আজিৰ সেই দিনটো অঙ্কুৰৰ বন্দুকৰ গুলিত সুরভিৰ ভায়েক শান্তনু আঘাতপ্রাপ্ত হল আৰু তেনেতে ঘৰত কলিং বেল বাজিল হেৰা আমাৰ ফেমিলি ডক্টৰ আছে মাতি দিওঁ নেকি নহলে লৰাটো মৰি থাকিব এতিয়া মৰিলে মৰক তোৰ ছোৱালী বাবে আজি মই ইমান দিনে মৰি আছিলোঁ এতিয়া ডক্তৰ মাতি মোৰ প্লেন বৰবাদ কৰিব আহিছোঁ তহঁতি নোৱাৰো মই আন্টি সুরভি আছে নেকি নাই ঘরত নাই তাই কত গৈছে না জানো তাই আহিলে আহিবা দিয়া আন্টি ইমান রাফলি তো কোনো দিনে কোয়া নাছিলে এবাৰো ঘৰৰ ভিতৰলে নামাতিলে কথাটো কি সুরভির মাকর ব্যবহারত অঙ্কিতার অলপমান সন্দেহ ওসর সুবুরিয়ায় অঙ্কিতাক জনায় যে তারপরা গুলির শব্দ ওলাইছে অঙ্কিতায় দেরি নকরি পুলিশক খবর দিয়ে আর অলপ সময়ের পাছতে পুলিশ আহি সুরভির ঘরত উপস্থিত হয় Thank you.
এম্বুলেন্স মাতক। আপনার ছালী কত সেই রুমত আছে। উৰভী কলে গল নামি নকৰিবি নহলে গুলিয়াই তোর গোটেই ফেমিলি হেক কৰি পেলাম। বল এতিয়া চুপ চালা বল। তই চাগে মোক চিনিয়ে পোৱা নাই। মই কোন হয় মোৰ বিষয়েতো তই একোৱেই নাজান। মই সকলো জানো, সুৰভিয়ে মোক সকলো কৈছে। তই যদি ভাবিছ এইবোৰ কৰি তাইক মোৰ পৰা আঁতৰাই লৈ যাবি তেনেহলে তই এটা মূৰ্খ। এই মূৰ্খ মই নহয়, মূৰ্খ তই হয়। তই এইজনী ছোৱালীক তই বিয়া পাতিবি? মোক যিদৰে বৰবাদ কৰিলে এদিন তোকো বৰবাদ কৰিব। এটা কাম নকৰ, কিয় এইটো ল, আরে খতম করে দে, আরে খতম করে দে। তোরও মুক্তি হব আর লগতে মোরও মুক্তি হব। ল ল এতো ল, আরে ল না, আরে ল না, ড্যাম ল ল ল ল। মই মরি গলে তোমার কি লাভ হব অঙ্কুর? তই যদি সকলো জানিছিলি তেন্তে মোৰ লগত কিয় এনেকুৱা কৰিলি? কিয় ভাল নাপালি মোক? কিয় ভাল নাপালি? যোনদিনা তোমাক প্রথম লগ পাইছিলো সেইদিনাই মই তোমাৰ প্ৰেমত পৰিছিলোঁ। মই মৰি গলে তোমাৰ কি লাভ হব অংকুৰ? তুমি মোৰ পৰা ৰিভেঞ্জ ল'ব খুজিছা নে মোক পাব? মই একো বিচৰা নাই। মই সকলো জানো, তুমি মোক নিজৰ কৰি ল'ব বিচৰা, তুমি মোক ভাল পোৱা, তেতিয়াও ভাল পাইছিলা আৰু আজিও ভাল পোৱা, হয়নে? হয়নে অংকুৰ? তই যদি সকলো জানিছিলি তেন্তে মোৰ লগত কিয় এনেকুৱা কৰিলি? কিয় ভাল নাপালি মোক? কিয় ভাল নাপালি? যোনদিনা তোমাক প্ৰথম লগ পাইছিলোঁ সেইদিনাই মই তোমাৰ প্ৰেমত পৰিছিলোঁ। তোমাৰ মনত নাই মই তোমাক কি বুলি কৈছিলোঁ? বাই দ্য ৱে, মোৰ নাম সুৰভি। থেংক ইউ এগেইন, কেতিয়াবা আকৌ লগ পাম। আৰু এটা কথা, ইউ আৰ ভেৰি গুড লুকিং। থেংক ইউ। আহোঁ। এইবোৰ কথা তই মোক আগতে কিয় নকলি? মই ভয় খুৱাব বিচৰা নাছিলোঁ। মইতো তোক ভালহে পাইছিলোঁ। এনেকুৱা ভালপোৱা প্ৰতিজনী ছোৱালীয়ে ভয় কৰিব। মই কথাবোৰ তোমাক বুজাবলৈহে চেষ্টা কৰিছিলোঁ, কিন্তু তুমি চান্সে নিদিলা। মোৰ ভুল হৈ গ'ল। এতিয়া আৰু ভুল নকৰোঁ। এতিয়াতো তই মোৰ হ'ব পাৰিবি। মই নিজকে সলনি কৰি পেলাম। মাথো তই মোৰ হ'ব লাগিব। কিন্তু ইয়াৰ কি হ'ব, সিও মোক ভাল পায়।
यार यार की होबो याक तो साला मैं इत्या हेल्प करी दिम ओए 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 चुप सिंह रखो ना कोई मानू मरी बा थैंक यू सर অংকুৰক ষ্টকিঙৰ বাবে আই পি চি ধাৰা 354D আৰু গুলীমাৰি শান্তনুক আঘাতপ্ৰাপ্ত কৰাৰ বাবে 307 আৰু অপহৰণৰ বাবে ধাৰা 363 গোচৰত কাৰাদণ্ডিত কৰা হয় অংকুৰৰ মানসিক স্থিতি বুজ লোৱা হ'ল আৰু প্ৰমাণিত হ'ল যে অংকুৰৰ মানসিক স্থিতি ঠিকেই আছে অংকুৰে বিচাৰিছিল যেনে তেনে সুৰভিক নিজৰ কৰি লোৱা আৰু সুৰভিয়ে সেইদিনা যদি মিছাতে বাছত হুলস্থুল নকৰি মিছা অভিযোগ অংকুৰক জাপি নিদিলেহেঁতেন তেনেহ'লে এই ঘটনাটো সংঘটিত নহ'লেহেঁতেন ঘৰত কথাবোৰ জনাই পুলিচক ইনফৰ্ম কৰা হ'লে আজিৰ এই পৰিস্থিতিৰ সন্মুখীন তেওঁলোক হ'ব লগা নহ'লহেঁতেন সুৰভিয়ে যি ভুল কৰিলে আপোনালোকে যাতে এনে ভুল কেতিয়াও নকৰে আপোনাৰ লগতো যদি কোনোবাই এনেকুৱা ধৰণৰ কাম কৰিছে তেনেহ'লে ৰৈ নাথাকিব পুলিচৰ কাক চাপক মই প্ৰত্যেকজন প্ৰেমিক প্ৰেমিকাকে এটাই কথা ক'ব বিচাৰোঁ প্ৰেম কৰক কিন্তু আজি ঘটনাটোৰ অংকুৰৰ দৰে নহয় আৰু যদি তেনেকুৱা মনত কিবা ভাৱ লৈ আছে তেনেহ'লে আপোনাৰো দশা সেই অংকুৰৰ দৰেই হ'ব কাৰণ অপৰাধ আৰু সত্যক কোনেও ঢাকি ৰাখিব নোৱাৰে সেইবাবেই কওঁ সদায় সত্যত থাকক আৰু সৎ পথেৰে চলক আজিৰ এই খণ্ডটোৰ পৰা মই বৈকুণ্ঠ প্ৰিন্সে বিদায় লৈছোঁ মৰা নাই আছো কোনোমতে জীয়ে কিয় ফোন কৰিছিলি সেইটো ক অপৰাধ অনুসন্ধান সহযোগ কৰিলে Godrej Expert Easy, Rahul Stein May, 5 Minutes May. Futura Cookwear. Aru. Nihar Naturals. Sulire Arambha, Hakalu Arambhani. Two Yum Potato Chips, Har Munch May Punch.